হেল্ল' গাইজ, আজি আমি বনাবলৈ ওলাইছোঁ হাঁহৰ মাংস। তো প্লিজ চাব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। আমি ইয়াত লৈ লৈছোঁ কেইটামান মছলা। সেইকেইটা হ'ল পিঁয়াজ, নহৰু সৰু সৰুকৈ কাটি লৈছোঁ, তাৰপিছত জিৰা, মিট মছলা, নহৰু পিঁয়াজবোৰ পিহি লৈছোঁ, তাৰপিছত আদা লৈছোঁ, তেজপাত লৈছোঁ আৰু এলাইচি লৈছোঁ। ইয়াত লৈছোঁ হালধি আৰু জলকীয়াৰ গুড়ি আৰু নিমখ। এতিয়া আমি কেৰাহীত অলপমান তেল দি দিছোঁ, তেলটো অলপ সময় গৰম কৰিব দিব। তাৰপিছত দি দিছোঁ তেজপাত আৰু এলাইচি, তাৰপিছত ৰাখি থকা নহৰু পিঁয়াজ কাটি থোৱা সৰু কেকবোৰ দি দিলোঁ। তাৰপাছত ইয়াৰ পিছত অকণমান ভাজি ল'লোঁ, তাৰপিছত ৰাখি থকা মছলাবোৰ এটা এটাকৈ দি দিলোঁ গৰম তেলত। এতিয়া মছলাখিনি অলপ সময় ভাজি ল'ম, তাৰপিছত দি দিম ৰৈ থকা মছলাখিনি। অলপ পানী দি সেইখিনি ভালকৈ ভাজি ল'ম। মছলাখিনি ভালকৈ ভাজি লৈ তাৰপিছত দি দিলোঁ মাংসখিনি। মাংসখিনিক অলপ সময় ভাজি ল'ম, তাৰপিছত 5 মিনিট সময় ঢাকি ৰাখি থৈ দিম। 5 মিনিট ঢাকি ৰখাৰ পিছত এয়া চাওক হৈ গ'ল আমাৰ হাঁহৰ মাংস।